বিষ্ণু ৰাভা দিৱস উপলক্ষে মই অসমৰ সমূহ শিল্পপ্ৰেমী, সংস্কৃতিপ্ৰেমী আৰু সমাজপ্ৰেমী ৰাইজলৈ মোৰ আন্তৰিক ওলগ আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। এতিয়া গোটেই দেশখনতে কৰোণা মহামাৰীৰ যি আতংক চলিছে, সেই আতংকৰ পৰিপ্ৰেক্ষিততো নৃত্যাঞ্জলি একাডেমীয়ে এটা সুন্দৰ পদক্ষেপ হাতত লৈছে। এই পদক্ষেপৰ জৰিয়তে নাচৰ লগত জড়িত, ধ্ৰুপদী নৃত্যৰ লগত জড়িত শিল্পীসকলক লৈ এখনি কৰ্মশালা তেওঁলোকে আয়োজন কৰিলে আৰু কৰ্মশালাৰ অন্তত সকলোবিলাক অংশগ্ৰহণকাৰীৰ সৈতে এটি সুন্দৰ সাংস্কৃতিক অনুষ্ঠান তেওঁলোকে ৱেবছাইটৰ যোগেদি প্ৰকাশ কৰিছে আৰু কৰিবলৈ চেষ্টা কৰিছে। মই ভাবোঁ অসমৰ সমগ্ৰ ৰাইজে এই প্ৰচেষ্টাটোৰ প্ৰতি সহাৰি আগবঢ়াব আৰু উৎসাহিত কৰিব। বিষ্ণু ৰাভাৰ সম্পৰ্কে দুটামান কথা ক'বলৈ গ'লে সদায় এটা অনুভৱ আহে আমাৰ মনলৈ, সেয়া হ'ল বিষ্ণু ৰাভাৰ নিচিনা এজন শিল্পী, সাহিত্যিক, সংস্কৃতিপ্ৰেমী আৰু এজন বিখ্যাত চিন্তাশীল লেখক আৰু সংগঠক, তেওঁৰ প্ৰতি আমাৰ কৃতজ্ঞতাত মোৰ দুখ খাই যায়। অসমৰ নিচিনা এখন ৰাজ্যত জন্ম হোৱা এই শিল্পীজনে অসমৰ শিল্প জগতখনলৈ, সংস্কৃতিৰ জগতখনলৈ সাহিত্য, সংগীত, নৃত্য, চিত্ৰকলা, চিনেমাৰ জগতখনলৈ যি অভূতপূৰ্ব অৱদান আগবঢ়াই থৈ গ'ল, সেয়া কেতিয়াও অসমৰ মানুহে পাহৰিব নোৱাৰে আৰু তেওঁক সদায় স্মৰণ কৰে, বিশেষকৈ 20 জুনৰ এই দিৱসটোত। কিন্তু এইটো কথা আমাৰ মনলৈ প্ৰায়ে আহে, বিভিন্ন প্ৰচাৰ যন্ত্ৰৰ যোগেদি, বিভিন্ন মাধ্যমৰ যোগেদি বিষ্ণু ৰাভাক কলাগুৰু হিচাপে ধূপ ধূনা নৈবেদ্যৰ সৈতে পূজা অৰ্চনা কৰি তেওঁৰ প্ৰতি আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰাৰ এটা প্ৰৱণতা আমি দেখিবলৈ পাওঁ। এই প্ৰৱণতাৰ জৰিয়তে আচলতে কেতিয়াও বিষ্ণু ৰাভাৰ প্ৰতি আমি প্ৰকৃত আমাৰ শ্ৰদ্ধা আৰু মূল্যায়ন আমি কৰিব নোৱাৰোঁ, কাৰণ বিষ্ণু ৰাভা কেৱল এজন কলাৰ গুৰু, যাক আমি গুৰু বুলি সেৱা কৰোঁ, তেনেকুৱা এজন গুৰু নাছিল। তেওঁ আচলতে এজন জনতাৰ ভিতৰৰ অন্তৰৰ ভিতৰত সুপ্ত হৈ থকা শিল্প প্ৰতিভা, সংগীত প্ৰতিভা, সংস্কৃতি প্ৰতিভাৰ এটা জাগ্ৰত ৰূপ আছে। এটা বিশেষ গুৰুত্বপূৰ্ণ কথা আমি মনত ৰাখিব লাগিব, সেয়া হ'ল বিষ্ণু ৰাভাক কেৱল এজন কলাগুৰু হিচাপে আমি পূজা অৰ্চনা কৰিলেই আমি আমাৰ দায়িত্ব সম্পন্ন কৰা নহয়। তেখেতৰ প্ৰকৃত যি জীৱন দৰ্শন, তেখেতৰ যি ৰাজনৈতিক দৰ্শন, তেখেতৰ চিন্তা আৰু কৰ্ম সকলোটিকে আমি সামগ্ৰিকভাৱে মূল্যায়ন কৰিবলৈ হ'লে, তেখেতৰ প্ৰকৃত শিল্পসত্তাটোক আমি বুজি পাবলৈ হ'লে আৰু তেখেতৰ প্ৰতি প্ৰকৃত আমি শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ হ'লে তেওঁৰ ৰাজনৈতিক দৰ্শনটোৰ ভিতৰলৈ আমি সোমাবলৈ চেষ্টা কৰিব লাগিব। কিন্তু আজি 21 শতিকাত ভৰি দি আমি দেখিবলৈ পাইছোঁ যে গোটেই পৃথিৱীজুৰি যেতিয়া বুৰঞ্জীৰ মৃত্যু হৈছে বুলি ঘোষণা কৰা হৈছে উত্তৰ আধুনিকতাবাদী সূত্ৰসমূহে, মতাদৰ্শৰ মৃত্যু হৈছে বুলি ঘোষণা কৰিছে, এই সময়ছোৱাত বিষ্ণু ৰাভাৰ যি চিন্তা, তেওঁৰ যি মতাদৰ্শ, তেওঁৰ যি ৰাজনৈতিক দৰ্শন, সেই দৰ্শনক আচলতে মানুহে লাহে লাহে যেন পাহৰি পেলাবলৈ চেষ্টা কৰিছে। কিন্তু সেই ৰাজনৈতিক দৰ্শনৰ অবিহনে বিষ্ণু ৰাভাক আমি কেতিয়াও প্ৰকৃত অৰ্থত বুজিব নোৱাৰোঁ। গতিকে নতুন প্ৰজন্মৰ প্ৰতি এইটো মোৰ আবেদন, বিষ্ণু ৰাভাৰ কি আছিল সেই ৰাজনৈতিক দৰ্শন, সেই দৰ্শনৰ প্ৰতি আমি শ্ৰদ্ধাশীল হ'ব লাগিব আৰু সেইখিনি অধ্যয়ন কৰিবলৈ আমি চেষ্টা কৰিব লাগিব। আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি চেষ্টা কৰিব লাগিব কেনেকৈ বৰ্তমান সাহিত্য, সংস্কৃতি আৰু আমাৰ সমাজ জীৱনলৈ নামি অহা বিভিন্ন ঘাত প্ৰতিঘাত আৰু বিভিন্ন আমাৰ সমস্যাসমূহক আমি অনুধাৱন কৰি সেইখিনিৰ পৰা এটা বাট কাটি উলিয়াবলৈ আমি চেষ্টা কৰিব পাৰিম। যেনে ধৰি লওঁ, বৰ্তমান সময়ত কৰোণা মহামাৰীৰ প্ৰকোপত গোটেই ভাৰতবৰ্ষ তথা গোটেই বিশ্বতে যি এটা সংহাৰৰ অৱস্থাৰ সৃষ্টি হৈছে, সংকটজনক অৱস্থাৰ সৃষ্টি হৈছে, তাত আটাইতকৈ বেছিকৈ ক্ষতিগ্ৰস্ত কোন হৈছে, সমাজৰ কোন শ্ৰেণীটো বেছিকৈ ক্ষতিগ্ৰস্ত হৈছে, এইটো নিশ্চিতভাৱে ক'ব লাগিব যে শ্ৰমিক শ্ৰেণী, যাৰ
দুবেলা দুমুঠি খাবলৈ কেৱল শ্ৰমৰ বাহিৰে একো নাই, সেইখিনি আটাইতকৈ বেছি নিঃস্ব আৰু আটাইতকৈ নিপীড়িত আৰু এই সময়ছোৱাত আটাইতকৈ বেছি তেওঁলোক সমস্যাৰ সন্মুখীন হৈছে। কিন্তু এই সমস্যাৰ প্ৰতি কোনো মানুহৰ কোনো ধৰণৰ যেন মনোযোগ নাই আৰু এই সমস্যাখিনিৰ প্ৰতি কোনো যেন অনুধাৱন কৰিব বিচৰা নাই, যোগ্য ভোগ্য বসুন্ধৰা এনেকুৱা ধৰণৰ মতবাদেৰে সৈতে যেন সেই নিঃস্ব পদদলিত আৰু নিপীড়িত এই দুখীয়া জনগণৰ প্ৰতি আমি যেন সকলোৱে প্ৰীতি দিছোঁ। কিন্তু বিষ্ণুৰ ভাই সেই কামটো কৰিছিলনে? বল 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 কৃষক শক্তি দল, অ বনোৱা সমনীয়া আগবাঢ়ি যাওঁ বল, জাগ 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 মজদুৰ নজোৱান, তেওঁ যিটো কথা ক'বলৈ গৈছিল এই গোটেই কথাখিনিত কিন্তু সেই নিঃস্ব নিপীড়িত মানুহখিনিৰ মুক্তিৰ কাৰণে, তেওঁলোকক সমাজত প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁ গোটেই জীৱন পাঠ কৰিছিল। আজিৰ দিনত নতুন প্ৰজন্মৰ প্ৰতি আমাৰ এটি আবেদন থাকিব, সেয়া হ'ল বিষ্ণু ৰাভাৰ জীৱন দৰ্শনক আমি গভীৰভাৱে অনুধাৱন কৰিব লাগিব আৰু তাৰ জৰিয়তে আমি সন্মুখীন হোৱা সমাজৰ যিখিনি সমস্যা সেই সমস্যাখিনি সমাধানৰ কাৰণে চেষ্টা কৰিব লাগিব। আমি শেহতীয়াকৈ কৰোণা মহামাৰীৰ যিটো ৰূপ আমি দেখিবলৈ পালোঁ তাত নিঃস্বসকলৰ যিটো দুৰৱস্থা সেইখিনিৰ যদি কিবা সমাধানৰ কথাও আমি ভাবোঁ, আমি প্ৰথম সেই নিঃস্ব লোকসকলৰ ওচৰত আমি থিয় হ'বলৈ মানসিকভাৱে শক্তি গোটাব লাগিব আৰু সেই শক্তিখিনি আমি বিষ্ণু ৰাভাৰ পৰাই পাওঁ। বিষ্ণু ৰাভাৰ বহুতে ভাবে যে তেওঁ ফুল তৰা গান, প্ৰেমৰ গান এইবিলাকতে মগ্ন হৈ আছিল, সেইটো আচলতে সত্য নহয়। আমি যদি তেওঁৰ জীৱন দৰ্শনটো গভীৰভাৱে অনুভৱ কৰিব পাৰোঁ তেতিয়াহ'লে আমি গম পাওঁ যে তেওঁ এনেকুৱা এটা জীৱন দৰ্শনৰ প্ৰতি আকৃষ্ট হৈছিল, জীৱনটোক আগবঢ়াই লৈ গৈছিল যাৰ জৰিয়তে সমাজত ন্যায় সততা আৰু সমতা প্ৰতিষ্ঠাৰ বাবে তেওঁ অহোপুৰুষাৰ্থ হৈ পৰিছিল। এইখিনি কথা আমি মনত ৰাখিলেই মই ভাবোঁ যে আমি প্ৰকৃত অৰ্থত বিষ্ণু ৰাভাৰ প্ৰতি আমাৰ কৃতজ্ঞতা আমি জ্ঞাপন কৰা হ'ব আৰু তেওঁৰ প্ৰতি প্ৰকৃত শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। আজি 20 জুনৰ দিনাখন মই পুনৰবাৰ বিষ্ণু ৰাভাৰ প্ৰতি মোৰ হস্ৰদ্ধ প্ৰণিপাত নিবেদন কৰিছোঁ আৰু উদ্যোক্তাসকলে এই কামটো হাতত লোৱাৰ বাবে মই আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ।